হৃদয়ৰ গোপন কোণত হিচৰতি হৈ থকা শব্দবোৰ আজুৰি উজাৰি আপোনজনলৈ কেতিয়াবা লিখি পাইছেনে প্ৰেম পত্ৰ? চিঠিৰ ভাজে ভাজে পঠিয়াই পাইছেনে মৰম? চাইকেলৰ টেলিঙা বজাই চিঠিৰ টোপোলা কঢ়িয়াই অনা ডাকোৱালজনৰ অপেক্ষাত ব্যাকুল হৈ পাইছেনে? মৰমৰ আবেগ শুনা নীলাসামৰ পত্ৰ পাই অজানিতে কেতিয়াবা নিগৰিছেনে চকুলো? এই সকলোবোৰ হয়তো এতিয়া স্মৃতিৰ গহ্বৰত বিলীন হৈ গৈছে, আজি কেৱল নষ্টালজিক। হোৱাটছআপ ইনষ্টাগ্ৰামৰ ভিৰত হেৰাই গৈছে চিঠিবোৰ, পিছে এতিয়াও লিখিব মন নাযায়নে আপোনজনলৈ এখন প্ৰেম পত্ৰ? উকা কাগজত লিখি পেলাব মন নাযায়নে হৃদয়ত দোলা দি থকা সমস্ত কথাবোৰ? যদি মন যায় কলম কিহৰ, হাতত তুলি লওক কলম, লিখক প্ৰেম পত্ৰ। প্ৰেম পত্ৰ লিখি লাভ কৰক আকৰ্ষণীয় উপহাৰ। বয়সৰ কোনো সীমা নাই, আবেগবোৰ ঢালি দিয়ক। আহি আছে এখন ছবি, ইতি তোমাৰ। ফেব্ৰুৱাৰীত মুক্তি পাব এই ছবিখন। ছবিখনৰ নিৰ্মাতা পাৰভেজ আহমেদে আয়োজন কৰিছে প্ৰেম পত্ৰ লিখাৰ প্ৰতিযোগিতা। মই এখন অসমীয়া ছবি বনাই আছোঁ, নাম হ'ল ইতি তোমাৰ, ইয়ৰ্ছ ট্ৰুলি। তাৰ লগত সংগতি ৰাখি মই এখন প্ৰেম পত্ৰ লিখা প্ৰতিযোগিতা এনাউন্স কৰিছোঁ। ইয়াত যিকোনো এজ গ্ৰুপৰ মানুহ, যিকোনো জেণ্ডাৰ লোকে ভাগ ল'ব পাৰিব। তেওঁলোকে 500 শব্দৰ ভিতৰত অসমীয়া নহ'লে ইংৰাজীত চিঠিখন লিখি আমাৰ ৱেবছাইটত থকা হোৱাটছআপ নম্বৰ, ইমেইল নম্বৰ আৰু পোষ্টেল এড্ৰেছ যিকোনো এটাত পঠিয়ালেই হ'ব। আমি এই কণ্টেষ্টটো আমি ক্লোজ কৰিম 1 February 2024-ত। সকলোৰে সহযোগিতা কামনা কৰিম। প্ৰেম পত্ৰ লিখি হোৱাটছআপ নম্বৰ 8638870465-লৈ প্ৰেৰণ কৰক। প্ৰতিযোগিতাত অংশগ্ৰহণৰ অন্তিম তাৰিখ 1 February। এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আকৌ এবাৰ সজীৱ কৰি তোলক এৰি অহা দিনবোৰ। শব্দৰ জখলা বগাই লিখি যাওক মৰমৰ ভাষাবোৰ। শেষত লিখক ইতি তোমাৰ।